हेलो गाइज गुड इवनिंग नतुन एटा भिडिओ स्वागतम जनाइছো देই এই কাটাডাল যে বৰ মানে সিটটোত লাগে মানে কি কৰো কি নকৰো ভাবি আছো এয়া আজিৰ ভিডিও নাইট চুপাৰৰ পৰা আৰম্ভ কৰি দিছো চুপাৰত বহি আছো যিহে নেকি এফালে ফুৰিবলৈ যাওঁ দাদাহঁতকত ওলাইছো বৰজনা গুৱাহাটীত হে আৰু ৰাতিপুৱা হ'ল এয়া আহি পালোহি জোৰাবাট অকমান দেখুৱাইছো এয়া গুড মৰ্নিং হ'ল গুনগুন উঠিলে মই উঠিলো দুইজনী মানুহ এটি টিটি নামিলেগৈ আৰু অকণমান দেখুৱাই দিছোঁ জোৰাবাটৰ ৰাস্তা অকোৱা পকোৱা ৰাস্তাৰ মাজেদি আমি আগবাঢ়ি গুৱাহাটী চিটি লাহে লাহে প্ৰায় আজি 4 বছৰ মূৰত আহিছোঁ নেকি গুৱাহাটী দাদাহঁতৰ ঘৰত আহি পালোহি এয়া খাই বৈ আজৰি হ'লোঁ জীয়াই হতাই ল'লোঁ তাৰপিছত দেখিছে আইচেং আহি পালেহি তিনিজনী কি কৰোঁ কি নকৰোঁ কাবাডী খেলিলে তাৰপিছত একদম ডান্স ক'বই নালাগে ডান্সটো ভালকৈ দেখুৱাব নোৱাৰোঁ জানেই যিয়ে নেকি কপিৰাইট লাগি যায় সেইবাবে আৰু এইফালে আমাৰ লিউ আমাৰ দাদা ছোৱালী এইফালেতো চিনি পাইছে আমাক গুনু গুনু লিউ হাই কোৱা আছিব আপোনালোকক দেখুৱাব আপোনালোকে যদি ভাল পায় তেনেহ'লে একদম শেষলৈকে চাব লাইক কৰি দিব হয় নাই খুৰী চেনেলটো সাবস্ক্ৰাইব কৰি দিব ৰবা মাৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি দিব বেলটো টিংকে বজাই দিব তাৰপিছত এতিয়া ষ্টাৰ্ট কৰোঁ স্মাইল কৰি নাচা আকৌ হেনো আমাৰ লিউ আৰু গুণগুণৰ বোলে আৰু এটি গানত নাচিবলৈ মন গৈছে সেই আৰু ভিডিঅ' কৰি দিলোঁ হেল্ল' গাইজ কি খবৰ সকলোৰে ভাল নিশ্চয় এয়া চিনি পাইছে লিউ আমাৰ চিনি নাই পোৱা চাগে ন হেই মই গুণগুণ ঘৰত যাব ওলাইছোঁ লিউৱে আমাক খাব ওলাইছে তাৰপিছত এইফালে গুৱাহাটী বজাৰ চক গ্লাছৰ ভিতৰৰ পৰাই দেখুৱাইছোঁ যিয়ে নেকি বৰষুণ দিছে এইফালে দাদা মাছ ল'ব গৈছে এইফালে শাকৰ বজাৰ তাৰপিছত হাওখন দেখিছে ব্ৰহ্মপুত্ৰত জল পৰি আছে বহুত ৰঙা কৰি পেলাই গুটি ওলাই যায় আৰু সবতে খাই পেলাব যাব নালাগে জলপৰি যাব নালাগে জলপৰি ট্ৰেইন ষ্টেচনৰ পৰা মানে এৰিবলৈ আৰু 1 ঘণ্টা সময় আছে সেইবাবে দাদাই আমাক অকণমান ইফালে সিফালে গুৱাহাটী চিটিখন ফুৰালে আৰু এইফালে গাড়ী দেখিছে দাদাই আমাক ব্ৰহ্মপুত্ৰ দেখুৱাব আনিলে এয়া চব পানী এইফালে চাওক আমাৰ এই পোৱালি বাইদেউ দুজনী কি খাওঁ কি নাখাওঁ লাগিলেই এইকণ সময়তে তাৰপিছত এইফালে আহি পালোহি দেখিছে এয়া ছাইডত দীঘলী পুখুৰী হয় মানে ওলাই যাবতো নোৱাৰিয়ে এনেকুৱা দবা পিটা বৰষুণ দেখিছে গাড়ীৰ ভিতৰৰ পৰা আহি অকণমান এনেকৈ দেখুৱালে আৰু দাদাই দেখিছে এয়া দীঘলী পুখুৰী গেট আহি এয়া দেখিছে গোটেইখিনি আমি ষ্টেচন পালোহি এয়া সেই আৰু ট্ৰেইনখন আৰু আছে 15-20 মিনিট মানে এতিয়া চাব লাগিব আৰু কোনটো ট্ৰেকত
আছে ট্ৰেইনখন। এইফালে চক সোমাই দীঘলীয়া টিকেট কাউণ্টাৰ হয় এইবিলাক। তাৰপিছত এইফালে এয়া ট্ৰেইনৰ ট্ৰেকলৈ যোৱা ৰাস্তা এয়া দেখিছে, মানুহবিলাক বহুত বলিয়ে আছে। আমাৰ লিও গুণগুণ এয়া গৈ আছে, তাৰ পিছে পিছে মোৰ পিছে পিছে। তাৰপিছত এয়া মা, বিৰাট জমনি নহয়। দাদাই কি কৰিছে মানে খটখটি ফালে নিনি এয়া দেখিছে লিফ্টৰ ফালে উঠাই আনিলে আমাক। জীৱনত প্ৰথমবাৰ লিফ্টত উঠিছোঁ নেকি মই। মায়েতো নুঠিলেই, ছাইডত চিৰি আছে, চিৰিফালেদি উঠি গ'ল। মই তাৰপিছত কোনোমতে ভয়ে লাজে ভয়ে উঠিলোঁ আৰু দেই লিফ্টত। তাৰপিছত এয়া ট্ৰেইনত বহিলোঁ, ভৰিৰ ওপৰত ভৰি তুলি, চিটৰ ওপৰত ভৰি তুলি হামিয়াই শুকুটিয়াই বহি কণমানিটো উৎপাতখিনি চাই দিনটো এনেকৈ ধুনীয়াকৈ পাৰ কৰিলোঁ। তাৰপিছত শেষত এয়া গুণগুণক উঠাই দিলোঁ। গুণগুণৰ হেনো টোপনি ধৰিছে।